কবিতার শিরোনাম সরাপাতর তাজমহল। বহুদিন হল তোমাক লগ নোপোৱা, পুৱাৰ ৰদত বনৰীয়া ফুলবোৰৰ মাজত ৰং বিৰঙৰ পখিলা উৰি থকা দেখিলে মনত পৰে তোমালৈ। কিনো কথা পাতে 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 আজি প্ৰিয়তম ফুলৰ গোপন ব্যাখ্যা যে ৰিঙা ৰিঙা মনে নিৰিবিলি দুপৰীয়াটোক মায়াময় নিজান কৰি তোলে। সেই যে আমাৰ স্কুললৈ চোৱা বাটটো, এডাল বৃদ্ধ আহত, অকলশৰীয়া কেন্দুডাল অথবা খেজুৰ জোপা, দূৰৈৰ পৰা দেখা সৰিয়হৰ হালধীয়াখিনি, পচুৱা বতাহ জাগে বাৰে বাৰে আচল উৰুৱাই নিয়া কোন সেই পঞ্চদশী, সময়েও যাক পাহৰাব পৰা নাই, কোন গৰখীয়াৰ সুহুৰিত ভাহি আহে আজি এটা হেৰুৱা সপোনৰ চিনাকি সুৰ। আপোন আপোন লগা মুখবোৰ ক্ৰমাৎ হেৰাই গৈছে জনাৰণ্যৰ প্ৰশান্ত সাগৰৰ তলি। স্মৃতিৰ পতক মাথো আজি দুখৰ থুখৰ ছবি, পাইছো ক'ৰবাত কিবা এটা হেৰুৱাৰ বেদনা, তথাপি অজুহাত এটা পালে গুচি যাব পাৰোঁ পৰাগ ৰেণুৰ দৰে তোমাৰ গোপনীয়তাৰ আৱৰণ গুচাবলৈ। মই জানো তুমি সেউজীয়াৰ প্ৰেমী, তুমি ফাগুনৰ বুকুত বসন্ত বিচাৰি হাবা ধৰি খোৱা, কাকনো নদহে পলাশৰ জুয়ে তোমাকো দহিছে বাউলী বতাহত দূৰি থকা মোৰ সেউজীয়া দুপাত্তাত, হয়তো পাই চাব পাৰা তুমি বিচাৰি ফুৰা বসন্তৰ ঠিকনা। ফাগুনৰ বলীয়া বাই স্পৰ্শ কৰিব নোৱাৰাকৈ আমি সাজিম ওখ ওখ প্ৰেমৰ দেৱাল, দুৰ্দান্ত প্ৰেমিক হৈ পৰিম আমি। তুমি মোৰ প্ৰেমিক আৰু মই তোমাৰ, সৰাপাতৰ দৰিচাত বহি ধূলিয়ৰি বতাহ চাকক নেওচা দিওঁ, সৰাপাতেৰেই সাজিম এটি তাজমহল।